সকলকে বহুত ধন্যবাদ আর ওয়েলকাম ব্যাক টু মাই চ্যানেল। আপনাদের মোর ভিডিওস চাই থাকে আর লাইক করে থাকে, ভাল ভাল কমেন্টস করে থাকে, তার বাবে মই সচাকৈ বহুত সুখী হও, সচাকৈ বহুত আনন্দিত হও। গতিকে প্রথমতে আপনাদের ধন্যবাদ। হয়তো বহুতরে পড়িবলৈ মন নোযোৱা হৈছে, কিন্তু হয় এইটো কথা সঁচা যে ক্লাছ নহ'লে, অনলাইন ক্লাছ নহ'লে, অনলাইন ক্লাছটো কেতিয়াবা কেতিয়াবা হয়, কিছুমানৰ ৰেগুলাৰ হৈ আছে। যাৰ যাৰ অনলাইন ক্লাছ ৰেগুলাৰ হোৱা নাই, সিহঁতসকলক এটা অনুৰোধ, আপোনালোকে বা তোমালোকে ঘৰত পঢ়ি থাকা, হয়তো কেতিয়াবা মনটো বেয়া লাগিব পাৰে, সেইকাৰণে এক্সট্ৰা কাৰিকুলাৰ কিবা এক্টিভিটি কৰি থাকা যিটো কৰি তুমি ভাল পোৱা। যেনেকুৱা মই ইউটিউবত ব্লগ বনাই ভাল পাওঁ, ইউটিউবত ভিডিঅ' বনাওঁ, আকৌ পঢ়োঁ, আকৌ ভিডিঅ' বনাওঁ, আকৌ পঢ়ি থাকোঁ, অলপ অলপ পঢ়ি থাকা। এনেকুৱা নহয় যে বহুত পঢ়িব লাগিব, কিন্তু একেবাৰে নপঢ়া কৰিও নাথাকিবা কোনেও। সকলোকে মোৰ অনুৰোধ যে সকলোৱে পঢ়ি থাকা, পঢ়া শুনাটো সকলোতকৈ বেছি ইম্পৰ্টেণ্ট হয়। আমি একেলগে পঢ়া শুনা কৰোঁ, একেলগে আগুৱাই যাওঁ। আৰু মোৰ ভিডিঅ'জবোৰ ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, যাতে মই ডেইলি ডেইলি নতুন নতুন পঢ়া শুনা, নতুন এটা টপিকৰ ওপৰত পঢ়া ষ্টাডি কৰি আপোনালোকক জনাম। মই সকলো সময়তে পঢ়া শুনা কৰাৰ আগত, মানে পঢ়িবলৈ বহাৰ আগত, চুলিখিনি ভালদৰে চুচি লওঁ আৰু মাথাটো মানে অলপ ঠাণ্ডা হয়, তেতিয়া মাইণ্ডটো ফ্ৰেছ লাগে। গতিকে সেইটো আপোনালোকে কৰিব পাৰে, পঢ়িবলৈ বহাৰ আগত এটলিষ্ট মুখখন অলপ ঠাণ্ডা পানীৰে ধুই, নেকৰ ছাইডত অলপ ঠাণ্ডা পানী দি, তাৰপিছত ফণিয়েদি ভালকৈ চুলিখিনি চুচি, এতিয়া অলপ ফ্ৰেছ হৈ পঢ়িব বহিলে মানে কি হয়, মাথাটো অলপ বেছি কাম কৰে। মই দেখি মাথা চুলি চুচিও আছোঁ, আকৌ পঢ়িও আছোঁ, মই তেনেকুৱাও বহুত কৰোঁ। মই একচুৱেলি আপোনালোকে ভাবিব পাৰে যে ভিডিঅ' কৰি আছেনে পঢ়ি আছে, কিন্তু মই একচুৱেলি কেমেৰাটো সন্মুখত ৰাখি থৈ দিছিলোঁ, তাৰপিছত কামবোৰ কৰি আছিলোঁ, পঢ়ি আছিলোঁ।